চশমাখন খুলি দিয়াচোন, চোৱা এটা কথা, বহুতে ভণ্টি এফালে চোৱা, বহুতে এই লাজ কৰিছা, কথা নহয় পিন্ধিব লাগে, বহুতে কেতিয়াবা আকৌ এইটো কাৰণেও নিমিলে, চুলি খুলি ষ্টেপ কৰে যে ষ্টাইল যাব বুলি দেই, হেৰি নকৰে হা, পিন্ধিব লাগে তাৰমানে কেলে হাইৱে নহয় জানো, বহুতে আৰু কথাটো গম পাইছে, অঁ সেইটো কথা, ষ্টাইল যাব বুলি কিছুমানে নিপিন্ধে। হেলমেট নিপিন্ধাৰ বাবে খাবা, লৈ থাকিলে কি বাচি যাব মোৰ খাবা, হেলমেট অলপ দাঙি দিয়া, ললিপপটো দাঙি দিয়া, হেলমেট পিন্ধা নাই সাংবাদিকসকলো আছে বা ফেচিংবোৰ হেৰিটেজ আছে, তেওঁলোকৰ উদ্যোগত আমি যিসকলে হেলমেট পিন্ধা নাই তেওঁলোকক ললিপপ দিছোঁ, আৰু বাকীসকলক আমি বুজাই কৈছোঁ হেলমেট পিন্ধিবৰ কাৰণে, আৰু যিহেতু বোকা এতিয়া উৎসৱৰ সময় আহি আছে সেইটো কাৰণে আমি সকলোকে অনুৰোধ জনাওঁ, আমি বোকাখাটৰ ধৰি লওক প্ৰায় দুৰ্ঘটনা বহুত সংঘটিত হয়, আমাৰ 45 কিলোমিটাৰ হাইৱে পৰে বোকাখাট থানা, আৰু প্ৰায় দুৰ্ঘটনা সংঘটিত হয়, দুৰ্ঘটনাত যিটো আমি মৃত্যু, কাৰণ ভাৰতবৰ্ষত প্ৰায় প্ৰত্যেক বছৰে 1.5 লাখ মানুহৰ মৃত্যু হয় পথ দুৰ্ঘটনাত, গতিকে আমি যিটো আমি মানে যিটো ফিল্ড লেভেলত থাকি পেলাই যিটো দুৰ্ঘটনা আমি দেখিবলৈ পাওঁ প্ৰায় 3টা কাৰণত আমি পাওঁ দেখিবলৈ, ধৰি লওক এটা হ'ল তীব্ৰ গতিত চলায়, আজিকালি যিবিলাক আমাৰ বাইক কালচাৰ বুলি কয় সৰু সৰু ল'ৰাবিলাকে দামী দামী বাইক লৈ দিছে, 16-17 বছৰীয়া যিবিলাক যুৱ প্ৰজন্ম আছে তেওঁলোকে তীব্ৰ গতিত চলায় আৰু এই উৎসৱৰ সময়তো চলায়, গতিকে আমি অনুৰোধ জনাম আৰু গাৰ্জেনসকলকো অভিভাৱকসকলকো অনুৰোধ জনাম যাতে তেওঁলোকেও এই সময়ত যাতে ল'ৰা ছোৱালীবিলাকক অকণমান বুজায় যে পূজা উৎসৱত তেওঁলোকে যাতে তীব্ৰ গতিত নচলায়, 2 নম্বৰটো হৈছে মদ্যপান কৰি চলায়, সেইটো গতিকে তেওঁলোকে গাৰ্জেনসকলেও যাতে আৰু যুৱ প্ৰজন্মকো অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে খালেও যদি খাবলগীয়াও হয় যদি উপায় নাই তেতিয়ালৈকে ঘৰতে শুই থাকিব লাগিলে, কেতিয়াও যাতে মদ্যপান কৰি গাড়ী নচলায় বা মটৰচাইকেল নচলায় এইটো বহুত ভয়ানক হয়, আৰু 3 নম্বৰটো হৈছে আজি যিকাৰণে আমি কৰিছোঁ যিটো হৈছে হেলমেট পৰিধান নকৰা, আমি সকলোৱে জানো বডি সকলো পাৰ্ট আমাৰ ৰিপেয়াৰ হ'ব কিন্তু মূৰত কেতিয়াও ৰিপেয়াৰ নহয়,